নমস্কাৰ এছকে হেণ্ডলুম চেনেলটোলৈ পুনৰবাৰ মহৰজু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত খুব ধুনীয়া ছিংগল চাদৰ লৈ আহিছোঁ মাটিশালত বোৱা। আৰু যদিহে আপোনালোকৰ পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বট ৰাখি মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব। এইটো থাকিব আচল, খুব সুন্দৰ হয় আৰু একেবাৰে মৰম লগা হয়। এইখন থাকিব চাদৰ আৰু পাৰিটো চাব পাৰে, খুবেই মৰম লগা। এয়া চাব আৰু ওচৰৰ পৰা মই আপোনালোকক দেখুৱাই দিছোঁ। বুটাখিনি চাব, বুটাৰ কামখিনি চাব। এয়া খুব ধুনীয়াকৈ দিয়া আছে। যদি পচন্দৰ ভিতৰত পৰে আপোনালোকে এই চাদৰখন ল'ব পাৰিব মাত্ৰ 400, মাত্ৰ 400 টকাত আপোনালোকে চাদৰখন ল'ব পাৰিব। আৰু লগতে ইয়াৰ শ্বিপিংটো আপোনালোকৰ এক্সট্ৰা হ'ব। নেক্সট আহিব আমাৰ এইখন, আৰু এইখনৰ আমাৰ ডিজাইনটো চাব পাৰে, অকণমান বেলেগ হয়। বুটাৰ ডিজাইনটো অকণমান বেলেগকৈ দিয়া আছে, খুব ধুনীয়া হয়, একেবাৰে চিম্পুল হয়, কিন্তু গৰমত পিন্ধাৰ বাবে খুব ধুনীয়া হয়। পিয়'ৰ মাছৰাজ সূতাৰ ছিংগল চাদৰ হয়। আৰু আজি এই চেনেলটোত যদি আপোনালোক কোনোবা নতুনকৈ আহিছে, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু খুব ধুনীয়া বোৱা কালেকশ্যনখিনি আপোনালোকে পাবলৈ যিটো আমাৰ নটিফিকেশ্যন অন কৰি থোৱা থাকে সেইটো আপোনালোকে অন কৰি থৈ দিব, তেতিয়াহে আপোনালোকে নটিফিকেশ্যনবোৰ পাব মই ভিডিঅ' দিয়াৰ লগে লগে। খুব ধুনীয়া হয়, পিয়'ৰ মাছৰাজ সূতাৰ চাদৰ। আৰু পাৰিটো একেই হ'ব, বুটাখিনি অকণমান ডিজাইনটো বেলেগ বাবে মই এইখনো আপোনালোকক খুলি দেখুৱালোঁ। নেক্সট আহিব আন এখন অন্য এটা পাৰিৰ সৈতে। এইখন আহিব আমাৰ ৰেড কালাৰত পাৰি, খুব ধুনীয়া হয় আৰু বুটাখিনি চাব পাৰে, খুব ধুনীয়াকৈ দিয়া আছে। তাৰপিছত এইখন চাব, খুব সুন্দৰ। আৰু আপোনালোকে চাদৰখন আহল বহলটো চাই ল'ব, একেবাৰে ধুনীয়া হয়, বহুত মৰম লগা হয়, পিয়'ৰ মাছৰাজ সূতাৰ হয়। এয়া চাব, এয়া ৰেড কালাৰত আপোনালোকে 3খন চাদৰ বৰ্তমান মোৰ তাতে ষ্টক আছে। এইটো থাকিব বুটাৰ ডিজাইন, এখন আনপিনে এইখন থাকিব বুটাৰ ডিজাইন, এইটো থাকিব। তাৰপিছত এই 3খনে বৰ্তমান মোৰ হাতত ৰেড কালাৰত ষ্টক আছে। নেক্সট আহিব এইটো আমাৰ ব্লু কালাৰত। এয়া চাব পাৰে, পাৰিটো খুব ধুনীয়া হয়, একেবাৰে ডাঙৰকৈ দিয়া আছে পাৰিটো। আৰু ইয়াৰ বুটাৰ ডিজাইনটো চাব, এইখিনি থাকিব বুটাৰ ডিজাইন, খুব মৰম লগা হয়, খুবেই ধুনীয়া হয়। পিয়'ৰ মাছৰাজ সূতাৰ আমাৰ ঘৰত লোৱা চাদৰ হয়, যি নেকি আমাৰ গৰমত পিন্ধাৰ বাবে খুব ধুনীয়া এইখিনি চাদৰ। সেয়েহে আপোনালোকৰ যদি ভাল লাগিছে বা দামটো যদি আপোনালোকৰ মিলা ধৰণৰ হৈছে তেনেহ'লে স্ক্ৰীনশ্বট এটা ৰাখি মোৰ হোৱাটছএপত বুকিং কৰি দিব। আৰু এই চাদৰকেইখনৰ মূল্যটো আহিব মাত্ৰ 400, কিন্তু আপোনালোকে শ্বিপিংটো এক্সট্ৰাকৈ দিব লাগিব। কিন্তু এটা শ্বিপিঙত আপোনালোকে 4খনকৈ চাদৰ ল'ব পাৰিব, কাৰণ যিহেতুকে আমাৰ ৱেট হিচাপত কাপোৰখিনি পঠোৱা হয়, সেয়েহে আপোনালোকে এটা শ্বিপিঙত আপোনালোকে 4খন চাদৰ ল'ব পাৰিব। নেক্সট আহিব আমাৰ গ্ৰীণ কালাৰত। আৰু গ্ৰীণ কালাৰত এইখন চাব পাৰে, খুব মৰম লগা হয়। আৰু এয়া চাব কি মৰম লগাকৈ দিয়া আছে আমাৰ কৰাটো, আৰু লগতে বুটাখিনিৰ কামখিনিও একেবাৰে ধুনীয়া হয়। আৰু গ্ৰীণ কালাৰত আপোনালোকে মাত্ৰ 2খনেই বৰ্তমান মোৰ তাতে ষ্টক আছে, 2খন আপোনালোকে ল'ব পাৰিব। নতুবা আপোনালোকে 4টা ৰঙৰ 4খনো ল'ব পাৰিব এটা শ্বিপিঙতে। আপোনালোকে যিটো কালাৰ পচন্দৰ ভিতৰত পৰে আপোনালোকে স্ক্ৰীনশ্বট ৰাখি মোক জনাব পাৰিব। আৰু স্ক্ৰীনত নাম্বাৰটো দিয়া থাকিব 9859731956। এয়া চাব পাৰে। আৰু লগতে মোৰ এড্ৰেছটো জনাই দিছোঁ। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট, ৰঙিয়া পুথিমাৰি হয়। আৰু সকলোকে পুনৰবাৰ মোৰ দোকানলৈ স্বাগতম জনাইছোঁ। আৰু শেষৰ পিনে আপোনালোকে এইখন চাদৰ চাব পাৰে, খুব ধুনীয়া হয়। আমাৰ এই কেমেৰাত অকণমান কালাৰটো বেছি ডাঠ হৈছে, কিন্তু অকণমান লাইট হয় কালাৰটো। আৰু কিছুমানে কালাৰিঙো বিচাৰে, সেয়েহে মই আপোনালোকৰ ওচৰত কালাৰিং চাদৰো লৈ আহিছোঁ, ছিংগল চাদৰ। ইয়াৰ কালাৰিঙত থাকিব মাত্ৰ 3খন। যদি পচন্দৰ ভিতৰত পৰে তেনেহ'লে স্ক্ৰীনশ্বট ৰাখি মোৰ হোৱাটছএপত বুকিং কৰি দিব। এই 3খনে বৰ্তমান ষ্টকত আছে। আৰু যিয়ে ল'ব বিচাৰে স্ক্ৰীনত দিয়া নাম্বাৰত আপোনালোকে ফটাফট বুকিং কৰি দিব, কাৰণ যিহেতুকে আমাৰ গৰম পৰিছে, আমাৰ পিয়'ৰ মাছৰাজ কাপোৰখিনি একেবাৰে ষ্টক নাথাকে। সেয়েহে আপোনালোক সকলোকে অনুৰোধ কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি দিব। আৰু আজি এইখিনি কালেকশ্যন আপোনালোকৰ ওচৰত লৈ আহিছোঁ। আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাগিছোঁ। শেষত আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ ওচৰৰ পৰা মই বিদায় মাগিলোঁ। সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। নমস্কাৰ।